শিক্ষার্থী সকল, আজি তোমালোকক অনুশীলনী 5C ৰ 7 নম্বৰ আৰু 8 নম্বৰ অংক দুটা কৰি দিম। 7 নম্বৰ অংকটো আছিল কাখৰ চিত্ৰত XYZ এটা সমকোণী ত্ৰিভুজ। ইয়াত XYZ সমকোণী ত্ৰিভুজ আঁকিছো। Y কোণ ইকুৱেল টু 90, এইটো 90 ডিগ্ৰী কোণ। যদি XY ইকুৱেল টু YZ, XY আৰু YZ সমান, আৰু XZ স্কুৱেৰ বৰ্গ, স্কুৱেৰ ইকুৱেল টু 32 বৰ্গ চেণ্টিমিটাৰ, তেন্তে XY মাপ উলিওৱা। এতিয়া আমি লিখি লৈছোঁ, দিয়া আছে যে ত্ৰিভুজ XYZৰ XY ইজ ইকুৱেল টু YZ, কোণ Y ইকুৱেল টু 90 আৰু XZ অতিভুজৰ বৰ্গ, XZ স্কুৱেৰ ইকুৱেল টু 32 বৰ্গ চেণ্টিমিটাৰ। এতিয়া পাইথাগোৰাছৰ উপপাদ্য মতে XYZ সমকোণী ত্ৰিভুজৰ পৰা আমি পাওঁ অতিভুজৰ বৰ্গ, মানে XZ এইডাল অতিভুজ XZ, কাৰণ এইটো সমকোণ, সমকোণৰ সন্মুখৰ বাহু। XZ স্কুৱেৰ ইজ ইকুৱেল টু XY স্কুৱেৰ প্লাছ YZ স্কুৱেৰ। XZ স্কুৱেৰ ইকুৱেল টু 32 বৰ্গ চেণ্টিমিটাৰ দিয়া আছে, এইটো লিখিছোঁ। XY স্কুৱেৰ ঠিকে লিখিছোঁ, YZ স্কুৱেৰ ইকুৱেল টু XY স্কুৱেৰ লিখিছোঁ, কাৰণ XY ইকুৱেল টু YZ দিয়া আছে। এতিয়া এইফালে 32 বৰ্গ চেণ্টিমিটাৰ ইজ ইকুৱেল টু XY স্কুৱেৰ দুটা হ'ল, গতিকে 2XY স্কুৱেৰ। তাৰপিছত এই টুটো এইফালে পূৰণ হৈ আছিল, বাওঁফালে আহিলে হৰণ হৈ গ'ল, গতিকে 32/2 বৰ্গ চেণ্টিমিটাৰ ইজ ইকুৱেল টু XY স্কুৱেৰ, ইমপ্লাইজ 16 বৰ্গ চেণ্টিমিটাৰ ইজ ইকুৱেল টু কি হ'ব, 16 বৰ্গ চেণ্টিমিটাৰ ইজ ইকুৱেল টু XY স্কুৱেৰ। তাৰপিছত XY স্কুৱেৰৰ বৰ্গমূল ল'লে XY ইজ ইকুৱেল টু 16ৰ বৰ্গমূল 4 আৰু চেণ্টিমিটাৰ স্কুৱেৰৰ বৰ্গমূল ল'লে চেণ্টিমিটাৰ, গতিকে XY ইকুৱেল টু 4 চেণ্টিমিটাৰ। এতিয়া তাৰপিছত আমি 8 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ। 8 নম্বৰ প্ৰশ্নটো আছিল কাষৰ চিত্ৰত AB আৰু CD দুটা উলম্ব খুঁটি, এই দুটা, এটা AB আৰু এইটো CD উলম্ব খুঁটি, মানে সম্পূৰ্ণ কোণ হৈ আছে, গতিকে এই AB আৰু CD পৰস্পৰ সমান্তৰাল হ'ব। ইহঁতৰ উচ্চতা ক্ৰমে 6 মিটাৰ, মানে ABৰ উচ্চতা 6 মিটাৰ আৰু 11 মিটাৰ, CDৰ উচ্চতা 11 মিটাৰ। যদি BC ইকুৱেল টু 12 মিটাৰ, এইখিনি, এই খুঁটি দুটাৰ মাজৰ দূৰত্ব 12 চেণ্টিমিটাৰ, BC ইকুৱেল টু 12 মিটাৰ, তেন্তে AD উলিয়াব দিছে, এইটো AD মাপ উলিয়াব লাগে, আৰু দিয়া আছে আমাক AY লম্ব CD, AY CDৰ ওপৰত লম্ব, গতিকে এই কোণটো 90 ডিগ্ৰী, তাৰমানে AYD ত্ৰিভুজটো সমকোণী ত্ৰিভুজ। গতিকে আমি লিখিছোঁ কাষৰ চিত্ৰত AB ইকুৱেল টু 6 মিটাৰ, CD ইজ ইকুৱেল টু 11 মিটাৰ, BC ইকুৱেল টু 12 মিটাৰ আৰু AY লম্ব CD, গতিকে এইটো কোণ 90 ডিগ্ৰী কোণ হ'ব। এতেকে CY ইজ ইকুৱেল টু AB হ'ব, কাৰণ এইডাল লম্ব আৰু এইডাল মাটিৰ সমান্তৰাল হৈ আছে, গতিকে কি হ'ব, CY ইকুৱেল টু AB হ'ব, CY এইখিনি আৰু AB সমান হ'ব, কাৰণ এইডাল লম্ব আৰু এইডাল আনুভূমিক দিশত এইডাল পূৰা মাটিৰ সমান্তৰাল হৈ থাকে, গতিকে এইডাল আৰু এইডাল সমান্তৰাল হ'লে AB আৰু CY সমান হ'ব, গতিকে CY ইকুৱেল টু AB ইকুৱেল টু 6 মিটাৰ। তাৰপিছত DY ইকুৱেল টু আমি কি পাম, CD মাইনাছ CY ইজ ইকুৱেল টু CDৰ মাপ দিয়া আছিল 11 মিটাৰ,
সি ওয়াইৰ মাপ আমি পালো 6 মিটাৰ, গতিকে ডি ওয়াই ইকুয়েল টু 5 মিটাৰ। আকৌ এ ওয়াই ইজ ইকুয়েল টু বি সি হ'ব, কাৰণ এ বি উলম্ব খুঁটি আৰু সি ডি অ' উলম্ব খুঁটি, মানে এই দুডাল সমান্তৰাল। সমান্তৰাল হ'লে এইখিনি স্থানত দূৰত্ব যিমান হ'ব এ বি আৰু সি ডিৰ, এইখিনি দূৰত্ব একে হ'ব, গতিকে বি সি 12 মিটাৰ দিয়া আছে, গতিকে এ ওয়াই ইকুৱেল টু 12 মিটাৰ। এতিয়া আমি সমকোণী ত্ৰিভুজ এ ৱাই ডিৰ পৰা পাইথাগোৰাছৰ উপপাদ্য মতে এ ডিৰ মাপ উলিয়াম। এতিয়া সমকোণী ত্ৰিভুজ এ ৱাই ডিৰ পৰা পাইথাগোৰাছৰ উপপাদ্য মতে আমি পাওঁ কি হ'ব, এই কোণটো যিহেতু সমকোণ, এই সমকোণৰ সন্মুখৰ বাহু এ ডি অতিভুজ হ'ব, গতিকে এ ডি স্কুৱেৰ ইজ ইকুৱেল টু এ ৱাই স্কুৱেৰ প্লাছ ডি ৱাই স্কুৱেৰ। তাৰপিছত এ ৱাই মাপ আছিল 12 স্কুৱেৰ, এককটো মিটাৰ আছিল বৰ্গ মিটাৰ, যোগ ডি ৱাই মাপ আছিল 5 মিটাৰ, গতিকে 5 স্কুৱেৰ বৰ্গ মিটাৰ ইজ ইকুৱেল টু 144 প্লাছ 25, এককটো বন্ধনী দি একেলগে লিখিছোঁ, বৰ্গ মিটাৰ ইজ ইকুৱেল টু 169 বৰ্গ মিটাৰ। এতেকে এ ডি ইকুৱেল টু 169ৰ বৰ্গমূল 13, বৰ্গ মিটাৰৰ পৰা বৰ্গমূল ল'লে মিটাৰ হ'ল, গতিকে এ ডি ইকুৱেল টু 13 মিটাৰ। এতিয়া মই প্ৰশ্নটোৰ সোধৰণিখিনি মই লিখিয়ে দিছোঁ PDF ফাইলত, গতিকে তোমালোকে সেইমতে মই ছবি আঁকিছোঁ, তোমালোকে চাই ল'বা, লৈ পেলাই অংকটো বুজি ল'বা। ইয়াতেই অনুশীলনী 5C শেষ হ'ল। ধন্যবাদ।